হেল্ল' ফ্ৰেণ্ডছ, সুপ্ৰভাত, গুড মৰ্ণিং। সদায় কোৱাৰ দৰে আজিও কৈছোঁ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালেই আছে চাগে, আৰু বৰ্তমান মই ভালেই। মই পুনৰ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰোঁ ভিডিঅ'টো সকলোৱে চাই ভাল পাব। আৰু মই এতিয়া ৰাতিপুৱা ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ। আৰু ভাবিছে চাগে মইনো ক'লৈ যাবলৈ ওলাইছোঁ ৰাতিপুৱাৰ পৰাই। মই এতিয়া এফালে যাবলৈ ওলাইছোঁ, আৰু ক'তনো যাওঁ আপোনালোকক দেখাই গৈ থাকিম। দিনটোৰ কাৰণে ব্লগটো ষ্টাৰ্ট কৰি লৈছোঁ। যিহেতু মোৰ এটা ভাল খবৰো আছে আপোনালোকক, যিহেতু ভাল খবৰটো ক'ম। আপোনালোকে মোক বহুতে সুধি আছে যে মাইনা তুমি ভিডিঅ' দিয়া নাই, ক'ত গ'লা আপোনালোকক মই যিহেতু কোৱা নাই, আপোনালোকক ক'ম যেতিয়া সময় আহিব। আৰু মোৰ বেয়া খবৰটো এইটোৱে যে আপোনালোকে মোৰ আগৰ ভিডিঅ'সমূহ চাইছিলে। যিহেতু মোৰ মা গাটো অসুস্থতা হৈ আছিলে, আৰু মই এতিয়া নাৰ্ছিং হোমলৈ যাবলৈ ৰেডি হৈছোঁ। আৰু মই মাক নাৰ্ছিং হোমত থৈ পেলাই মই বাহিৰে মোৰ নিজৰ কামত যাম। আৰু এতিয়া মই আৰু আপোনালোকক কৈছিলে, যিহেতু মাৰ গাটো অসুস্থতা হৈ আছিলে, আৰু মাৰ ব্লাডটো বহুতেই কমি আছে। আৰু এতিয়া মই মাক ব্লাডটো দিবলৈ ৰেডি হৈ লৈছোঁ। ব্লাড দিবগৈ লাগিব এতিয়া, যিহেতু সকলোখিনি ৰেডি কৰি লৈছোঁ নাৰ্ছিং হোমৰ কাৰণে। নাৰ্ছিং হোমত যাম এতিয়া। দিনটোৰ কাৰণে ব্লগটো ষ্টাৰ্ট কৰি লৈছোঁ, আপোনালোকে চাই গৈ থাকিব। ঠিক আছে, আৰু সকলোৱে আশীৰ্বাদ কৰিব মা যাতে ভালকৈ সুস্থ হৈ উঠে। ঠিক আছে, চাই থাকিব শেষলৈকে ভিডিঅ'টো। আৰু এইফালে মই মাৰ কাৰণে টিফিন লৈ লৈছোঁ, যিহেতু হোটেলৰ পৰা আনি খুৱাবলৈ অলপ অসুবিধা হ'ব। মছলা পাতি বহুতো কিবাকিবি দি দিয়া থাকে হোটেলৰ বস্তু। আৰু এইফালে মই চাহ ৰেডি কৰি লৈছোঁ, আৰু ইয়াৰ ৰুটি চব্জি লৈ লৈছোঁ। ঠিক আছে, আপোনালোকে চাই থাকিব শেষলৈকে ভিডিঅ'টো। এতিয়া আমি মাৰ ওচৰতে বহি আছোঁ, আৰু ব্লাড দিছে, আৰু ব্লাড দি আছে। মাৰ ওচৰতে বহি আছোঁ আৰু অলপকৈ খাই আছোঁ। আৰু এতিয়া মই মাৰ ওচৰতে বহি অলপ মাৰ লগত ধেমালি কৰি আছোঁ। যিহেতু ব্লাড লৈ থাকিলে বহুত অশান্তি লাগি থাকে, একেৰাহে ৰৈ থাকিব লাগে। তাৰপিছত মই সেইকাৰণে মাৰ লগত অলপ ধেমালি কৰি কথা পাতি বহি আছিলোঁ, আৰু আপোনালোকৰ বাবে অলপ ৰাখি থ'লোঁ ভিডিঅ'টো। দিছোঁ আৰু মাক বিয়া ভৰ্তি কৰিলোঁ। সকলোখিনি হৈ গ'ল, আৰু আপোনালোকক দেখাই গৈ থাকিম অলপকৈ। আৰু এতিয়া মই নিজৰ কাম এটা আছে, মই কামত যাওঁ। তাৰপিছত আকৌ কামটো কৰি আহি আকৌ মাৰ ওচৰত আহিম। ঠিক আছে, আপোনালোকক অলপকৈ দেখাই আছোঁ। চাই থাকিব